আত্মহত্যা করিলে স্বর্ণপদক বিজয়ী গীতা ফুগাতৰ ভগ্নী ঋতিকা ফুগাতে। আত্মহত্যা এনে এটা শব্দ যাৰ উচ্চাৰণে আমাৰ গাৰনুন শিয়ৰি উঠিছিল, কিন্তু সেয়া এতিয়া অতীত। বর্তমান আত্মহত্যা শব্দটো যেন সকলোৰে মাজত সাধাৰণ হৈ পৰিছে, কাৰণ আজিকালি বাতৰি কাকতসমূহত আত্মহত্যাৰ খবৰ এতিয়া সহজলভ্য। মানুহে জীৱনৰ কঠিন সময়খিনিৰ লগত যুঁজ দিয়াৰ পৰিৱৰ্তে আত্মহত্যাৰ কথাহে অধিক সহজ বুলি ভাবে। এনে আৰু এক উদাহৰণ দি থৈ গ'ল কমনৱেলথ গেমছত স্বৰ্ণপদক বিজয়ী গীতা ফুগাত আৰু বাবিতা ফুগাতৰ সম্বন্ধীয় ভগ্নী ঋতিকা ফুগাতে। ঋতিকা এগৰাকী মল্লযোদ্ধা আছিল আৰু এগৰাকী মল্লযোদ্ধা হিচাপে নিজকে প্ৰতিষ্ঠিত কৰিবলৈ সক্ষম হৈছিল, কিন্তু মাত্ৰ 17 বছৰ বয়সতেই তেওঁ আত্মহত্যাৰ পথ বাছি ল'লে। আত্মহত্যাৰ কাৰণ হিচাপে হাৰিয়ানাৰ আৰক্ষীয়ে প্ৰকাশ কৰিছে যে তেওঁ ৰাজস্থানত 12-14 মাৰ্চলৈ হৈ যোৱা ৰাজ্যিক মল্লযুঁজত অংশগ্ৰহণ কৰিছিল আৰু তাত তেওঁ পৰাজিত হৈছিল। এই পৰাজয় তেওঁ সহজতে মানি ল'ব পৰা নাছিল আৰু গভীৰ চিন্তাই তেওঁক আগুৰি ধৰিছিল, যাৰ ফলস্বৰূপে তেওঁ আত্মহত্যাৰ পথ বাছি ল'লে। তেওঁৰ এই মৃত্যুৰ খবৰ গীতা ফুগাতে টুইটাৰ যোগে প্ৰকাশ কৰাৰ লগে লগে সমগ্ৰ ভাৰততে শোকৰ ছাঁ বিয়পি পৰিছে। তেওঁ এগৰাকী উদীয়মান মল্লযোদ্ধা আছিল আৰু সমগ্ৰ ৰাষ্ট্ৰখনে তেওঁৰ পৰা বহুখিনি আশা কৰিছিল। আত্মহত্যাৰ দ্বাৰা হয়তো আত্মহত্যা কৰাজনৰ চিন্তা দুখ কষ্টৰ অৱসান ঘটায়, কিন্তু লগতে অৱসান ঘটে তেওঁৰ ওপৰত থকা পৰিয়াল তথা ৰাষ্ট্ৰৰ সকলো আশা আৰু ভৰসা। নিউজ টেক্স টাইমছ গুৱাহাটী।